বাৰ্তাটোৱে আমাৰ সমগ্ৰ অসমবাসীৰ লগতে মোকো ব্যথিত কৰিছে। মই অত্যন্ত দুখেৰে এই কথাটো জনাব বিচাৰিছোঁ। মই বনমন্ত্ৰী হিচাপে, প্ৰাক্তন বনমন্ত্ৰী হিচাপে, আমাৰ দিনত ন' ডাউট আমি বন ৰক্ষা কৰিবৰ কাৰণে আমাৰ তৰফৰ পৰা অত্যন্ত চেষ্টা কৰা হৈছিলে আৰু সেই অনুপাতে কিছু হ'লেও ছাকচেছ হৈছিলোঁ। এই চৰকাৰৰ পৰা আমি আশা কৰিছিলোঁ অসমৰ জনসাধাৰণৰ লগতে আমাৰ বন্য জীৱ জন্তু কমচে কম ৰক্ষা পৰিব বুলি আশা কৰিছিলোঁ। দুৰ্ভাগ্যৰ কথা, অসমৰ জনসাধাৰণে আজি যেনেকৈ জীৱন সম্পত্তিৰ নিৰাপত্তাত ভুগিছে, নিৰাপত্তাহীনতাত ভুগিছে, জাতি মাটি ভেটিৰ কথা কোৱা এই চৰকাৰটোৱে জনসাধাৰণক জাতি মাটিৰ লগতে জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা দিয়াত ব্যৰ্থ হৈছে। কেৱল এই আমাৰ জনসাধাৰণ ৰাইজকে নহয়, অসমত থকা জীৱ জন্তুসকলৰো জীৱন আৰু নিৰাপত্তাহীনতাত তেওঁলোকে ভুগিছে, তেওঁলোকৰো জীৱনৰ নিৰাপত্তা নোহোৱা হৈ গৈছে, যাৰ কাৰণে বণিক গোষ্ঠীৰ হাতত আমাৰ অসমৰ জীৱ জন্তু, চিৰিয়াখানাত থকা জীৱ জন্তুবিলাক তেওঁলোকক দিবলগীয়া হৈছে। পৃথিৱীৰ বেলেগ আৰু ক'তো নেপালে বিচাৰি তেওঁলোকে ইয়াৰ পৰা, অসমৰ পৰা, আমি অসম যেনেকা হ'লেও প্ৰাকৃতিক সম্পদৰে চহকী, এই প্ৰাকৃতিক সম্পদৰ লগতে জীৱ জন্তুৰ লগতো আমি চহকী। এক এশিঙীয়া গঁড় আমাৰ পৃথিৱী বিখ্যাত এই অঞ্চলত আছে, তেনেকুৱা অৱস্থাত কি এনেকুৱা তাৰণাত এই বণিক গোষ্ঠীৰ চিৰিয়াখানালৈ, আমাৰ অসমৰ চিৰিয়াখানাৰ পৰা জীৱ জন্তু প্ৰেৰণ কৰিবলগীয়া হৈছে, তাকো চোৰৰ নিচিনা ৰাতি ৰাতি। এয়া অত্যন্ত দুৰ্ভাগ্যজনক আৰু নিন্দনীয় এটা বিষয়। এই বিষয়টোত আমি অসম চৰকাৰক নিন্দা দিছোঁ, ধিক্কাৰ দিছোঁ যে তেওঁলোকে এনেকুৱা ধৰণৰ মানুহক নিৰাপত্তা দিয়াটো দূৰৰে কথা, তেওঁলোকে বিফল হৈছে, আইন শৃংখলাত বিফল হৈছে, আনকি জীৱ জন্তু ৰক্ষা কৰাৰ ক্ষেত্ৰতো তেওঁলোকে বিফল হৈছে। বনিয়া গোষ্ঠীক তেওঁলোকে জীৱ জন্তু গতাই দিবলগীয়া হোৱাটোৱে আমাৰ অসমৰ কাৰণে এটা অতি দুৰ্ভাগ্যজনক কথা হৈ পৰিছে। আশা কৰিম চৰকাৰৰ এতিয়াও চকু মেল খাওক, যিটো তেওঁলোকে কৰিলে ইমানতে বন্ধ কৰি দিয়ক, ইয়াৰ পাছত আৰু যাতে বণিক গোষ্ঠীক ৰঙা দলিচা পাৰি মানুহক যেনেকৈ বিক্ৰী কৰিছে তেওঁলোকে, তেনেকুৱা ধৰণৰ যাতে জীৱ জন্তুক আৰু বিক্ৰী নকৰে তাৰ কাৰণে তেওঁলোকক সকীয়াই দিয়া হৈছে। আৰু তেওঁলোকে যোৱাকালি ৰাতি চোৰৰ দৰে এই যে বণিক গোষ্ঠীক গুজৰাটলৈ যিটো চিৰিয়াখানাৰ কাৰণে তেওঁলোকে বণিক গোষ্ঠীৰ কাৰণে পঠিয়ালে, এইটোত আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ চাহ মজদুৰ আদিবাসী বিভাগৰ তৰফৰ পৰা আৰু প্ৰাক্তন বনমন্ত্ৰী হিচাপে মই তীব্ৰ গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ অসম বণিক গোষ্ঠীৰ ওচৰত তেওঁলোকে আঁঠু কৰাটো তো নতুন কথা নহয়। তেওঁলোকে বিভিন্ন সময়ত তেওঁলোকৰ ওচৰত ৰঙা দলিচা পাৰি আঁঠু কাঢ়িছে। অসমৰ এপদ এপদ কৰি সাঁচি থোৱা অসমৰ জনসাধাৰণে ব্ৰিটিছৰ লগত সংগ্ৰাম কৰি নিজৰ জীৱন জীৱিকাকো তুচ্ছ কৰি সমাজৰ কাৰণে দি যোৱা যিবিলাক ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠানকো তেওঁলোকে এই বণিক গোষ্ঠীৰ ওচৰত এপদ এপদ কৰি তেওঁলোকে বিক্ৰী কৰি আঁঠু কাঢ়িছে। আৰু এতিয়া জীৱ জন্তুক বিক্ৰী কৰিও তেওঁলোকে বণিক গোষ্ঠীৰ লগত আঁঠু কৰাটো 100% সত্য। আৰু তেওঁলোকৰ এই আঁঠু কৰা স্বভাৱে আমাৰ জনসাধাৰণক বিপাঙত পেলাইছে, অসমবাসীক বিপাঙত পেলাইছে। এই জীৱ জন্তুক বাহিৰত পঠোৱাৰ কাৰণে, বণিক গোষ্ঠীক দিয়াৰ কাৰণে তীব্ৰ আন্দোলন গঢ়ি তুলিছিলে বিভিন্ন দল সংগঠনে। এইটো কেৱল এই ক্ষেত্ৰতে নহয়, বিভিন্ন সময়ত আপোনালোকে বিগ ডেমৰ কথাটো শুনিছে, সোৱণশিৰি প্ৰকল্পৰ কথা শুনিছে, মানুহৰ প্ৰতিবাদকো তেওঁলোকে কোনো ৰকমৰ কেৰেপ নকৰাকৈ এই আমাৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণকে প্ৰমুখ্য কৰি অসমৰ সমস্যাক লৈ কিনে অসমৰ যিমানবিলাক সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান আছে তীব্ৰ বিৰোধিতা কৰা স্বত্বেও তেওঁলোক এই বৰ্তমানৰ বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোনোদিনে কেৰেপ কৰা নাই, তেওঁলোকে কোনোদিনে সন্মান কৰাটো দূৰৰে কথা, অপমানিত কৰি দিছে বিভিন্ন সময়ত। আৰু এই ক্ষেত্ৰতো এই জীৱ জন্তুবিলাকক যাতে বাহিৰত বণিক গোষ্ঠীৰ হাতত গতাই দিব নালাগে বুলি যি আন্দোলন কৰিছিলে সেইসকলকো আজি অপমানিত কৰিছে, অসমবাসীক অপমানিত কৰিছে। এই আন্দোলনবিলাকক তেওঁলোকে, গণতান্ত্ৰিক যিবিলাক আন্দোলন, এই আন্দোলনবিলাকক তেওঁলোকে কোনোদিনে সন্মান দিয়া নাই আৰু বোধহয় ভৱিষ্যতে দিবনে নাই আমাৰ শংকা, কাৰণ তেওঁলোকে গণতন্ত্ৰকে বিশ্বাস নকৰে, তেওঁলোকে গণতন্ত্ৰ বিৰোধী, তেওঁলোকে সমাজ বিৰোধী, সংবিধান বিৰোধী, তেওঁলোকে আমাৰ সমাজত হিংসা বিদ্বেষ এইবিলাক বিয়পাই জাত পাতৰ নামত ৰাজনীতি কৰা দল আৰু চৰকাৰ। সেইকাৰণেই আমি সমগ্ৰ ভাৰতবৰ্ষত আমাৰ শ্ৰদ্ধাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে ভাৰতজোৰো যাত্ৰা কৰিছে। তদ্ৰূপভাৱে আমাৰ মাননীয় অসমৰ
প্রদেশ কংগ্রেস কমিটির সভাপতি নেতৃত্বত, ভূপেন বরার নেতৃত্বত ধুবুরীর পৰা শদিয়ালৈকে এই ভারত জোড়ো যাত্রাটো আমি সমন্বয় জড়িবর কারণে, আমি এনেকা দেশ রক্ষা করিবর কারণে, মানুহৰ মাজত যি বিভেদ সৃষ্টি করে দিছে ভাষার নামত, জাতির নামত, এইবিলাক আকৌ আগৰ নিচিনা আমি একেটা ডুলেৰে বান্ধিবর কারণে ভারত জোড়ো যাত্রা করেছো।